শোকাবহ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু বন্যহস্তীৰ। শোকস্তব্ধ কৰিয়াবৰৰ বুঢ়াপাহাৰ চাহ বাগিচা ঘটনাস্থলীত উপস্থিত মন্ত্ৰী পৰিমল শুক্লবৈদ্য। এইবাৰ হাতী মানুহৰ সংঘাত নহয়, এটা বন্যহস্তীৰ মৃত্যুৱে শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে কলিয়াবৰত। পুৱতি নিশা কাজিৰঙাত ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এইটো বনৰীয়া হাতীয়ে প্ৰৱেশ কৰে সমীপৰে এখন চাহ বাগিচাত। বাগিচাখনৰ মাজতে থকা এটা ট্ৰেন্সফৰ্মাৰত লাগি মৃত্যু হয় হাতীটোৰ। মানে মই চাৰে সাতটা বজাত আপোনাৰ ভিডিঅ' বিচাৰি খবৰটো দিলে, লগে লগে মই ঘটনাটো সদায় পালোহি, দেখিলোঁ সঁচাই দুৰ্ভাগ্যজনক, আচলতে কোনো এনেকুৱা মৃত্যু আশা নকৰে, দেখি আমিও দুঃখিত এনেকৈ। আৰু এই সম্পূৰ্ণ ঘটনাটো বাবে একচুৱেলি মানে কাকো দোষাৰোপ কৰিব বুলি মই নাভাবোঁ, কাৰণ দুটা খুটাৰ মাজত যেনেকৈ পাৰ হৈ যাব বুলি তেওঁলোকৰ কোনো সেই ব্যৱস্থা নাথাকে প্ৰটেকশ্যন দিয়া। আৰু এই 11 KV লাইন আৰু ছাবষ্টেশ্যনটো সম্পূৰ্ণ বাগান কৰ্তৃপক্ষৰ তত্বাৱধানত থাকে, আমি চোৱাচিতাটো তেওঁলোকৰ সম্পূৰ্ণ দায়িত্ব। আৰু ছিকিউৰিটিৰ ক্ষেত্ৰত মানে ছেফটিজনৰ ক্ষেত্ৰত তেওঁলোকক আমি বাৰে বাৰে সতৰ্কবাণী শুনাই থাকোঁ, তেওঁলোকৰ প্ৰটেকশ্যন ল'বৰ কাৰণে আমি কৈ থাকোঁ, জনাই থাকোঁ, বা বেপাৰ পত্ৰ বা হেৰিয়াতো এই বিষয়ে সবিস্তাৰে প্ৰকাশ পাই থাকে। আহি দেখি সদায় দুখ লাগিছে, আৰু এই ক্ষেত্ৰত মানে আমাৰ এপিডিচিঅ'লৰ কৰণীয়টো নাথাকে, যিহেতু এইটো সম্পূৰ্ণ বাগান কৰ্তৃপক্ষৰ নিজা তত্বাৱধানত চালিত হয়। ইফালে সমগ্ৰ ঘটনাৰ বুজ ল'বৰ বাবে ঘটনাস্থলীত উপস্থিত বনমন্ত্ৰী পৰিমল শুক্লবৈদ্য। ঘটনাৰ উচিত তদন্তৰ আশ্বাস মন্ত্ৰীগৰাকীৰ। গতিকে ট্ৰেন্সফৰ্মাৰটো এটা ডেডিকেটেড ট্ৰেন্সফৰ্মাৰ হয়, আমাৰ মেইনটেনেঞ্চটোও কৰে বাগান কৰ্তৃপক্ষই, লগতে নিঃসন্দেহে এইটো ইনষ্টলেশ্যনৰ টাইমত মই ভাবোঁ যে তেতিয়া ASCBৰ যিসকল ইঞ্জিনিয়াৰ বা যিসকল এক্সপাৰ্ট আছে তেওঁলোকে এই কথাখিনি ক'ব লাগিছিল। একেবাৰে খালি এইটো আমাৰ এনিমেলৰ নহয়, মানুহৰ হাতৰ নাগালত আছে, একেবাৰে সৰু ল'ৰা ছোৱালীয়েও এইটো হাত দিব পাৰে। কাজে যি ঘটনা হৈছে এইটো আমাৰ বিভাগীয়ভাৱে যি ব্যৱস্থা ল'ব লাগে আমি ল'ম। তো তার আগতে আমি এটা অনুরোধ করিম যে এই ট্রান্সফরমারের ক্ষেত্রত ইয়াতে আমার ASCBৰ হেৰিও আছে, আমার কর্তৃপক্ষ আছে, SDO আছে, আর বাগান অথরিটির ম্যানেজার আছে, আমি তেওঁলোকক অনুরোধ করিম যে সোনকালে এটো যাতে কোনো মানুষ বা কোনো এনিমেলের রিচত না থাকে এনেকুৱা ইনস্টলেশনটো কৰিব লাগে। কৰিয়াবৰৰ পৰা ব্যুৰোৰ সহযোগত নিউজ এক্স রিপোর্ট, ঈশান নিউজ।